কাজিৰঙাত আৰম্ভ হৈছে 2024 বৰ্ষৰ বাঘগণনা প্ৰক্ৰিয়া। অল ইণ্ডিয়া টাইগাৰ এষ্টিমেচনৰ আধাৰত বিজ্ঞানসন্মতভাৱে টাইগাৰ মনিটৰিং কেমেৰা স্থাপন কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত। উদ্যানখনৰ অন্তৰ্ভাগত 510টা কেমেৰাৰ দ্বাৰা প্ৰতিটো বাঘ সূক্ষ্মভাৱে নিৰীক্ষণ কৰি গণনা কৰিব উদ্যান কৰ্তৃপক্ষই। ডেৰ মাহৰ পাছত এই কেমেৰাসমূহৰ দ্বাৰা সংগ্ৰহিত ছবিৰ জৰিয়তে চিনাক্ত কৰি বৰ্তমান কাজিৰঙাত থকা বাঘৰ সংখ্যা ঘোষণা কৰিব উদ্যান কৰ্তৃপক্ষই। বিগত বৰ্ষত 104টা বাঘৰ উপস্থিতি পোৱা গৈছিল কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত। আগন্তুক ফলাফলত বাঘৰ উপস্থিতিৰ সংখ্যা বৃদ্ধি পাব বুলি আশাবাদী উদ্যানখনৰ সঞ্চালিকা ডক্টৰ সোণালী ঘোষ, কিয়নো এই বৰ্ষত নতুনকৈ সংযোজিত হোৱা বিশ্বনাথ আৰু বুঢ়াচাপৰিটো কৰা হ'ব বাঘৰ গণনা। ইয়াৰ লগতে 20 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈ সমগ্ৰ অসমতে হাতী গণনা অনুষ্ঠিত হ'ব বুলি উল্লেখ কৰিছে সঞ্চালিকা ডক্টৰ ঘোষ। আমাৰ যিটো অল ইণ্ডিয়া টাইগাৰ এষ্টিমেশ্যনত আমাৰ এটা যিটো আমি ফেজ 4 মনিটৰিং যিটো কওঁ, তাতে আমাৰ কেমেৰা ট্ৰেপ লগোৱা হয়। আৰু কেমেৰা ট্ৰেপটো আমাৰ এটা চাইণ্টিফিক ডিজাইনত আমি লগাওঁ। এইটো বেচিকেলি এটা গ্ৰিড ছিষ্টেমত কি প্ৰত্যেকটো এৰিয়াত আমাৰ 2x2 কিলোমিটাৰৰ গ্ৰিডত আমি কেমেৰাজ লগাওঁ। আৰু সেই প্ৰত্যেকটো কেমেৰাত আমাৰ এটা হেৰি থাকে, এজাম্পশ্যন থাকে কি প্ৰত্যেকটো বাঘটো আমি কেমেৰাত কেপচাৰ কৰি ল'ম। আৰু আমি আপোনালোকে জানে কি কেমেৰা এই বাঘৰ প্ৰত্যেকটো বাঘৰ নিজৰ নিজৰ এটা বেলেগ হেৰি থাকে, চাইন থাকে, মানে ষ্ট্ৰাইপছ থাকে। তো সেইটো কাৰণে আমি এই কেমেৰা ট্ৰেপ অল ইণ্ডিয়া টাইগাৰ এষ্টিমেশ্যনত আমি এতিয়া আৰম্ভ কৰি দিলোঁ। আৰু আমাৰ 510 আমাৰ কেমেৰাজ আছে। এইখিনি আমি এতিয়া আৰম্ভ কৰিলোঁ। এইটো আমাৰ প্ৰায় 1.5 মাহ ভিতৰত আমি এইটো শেষ কৰিলোঁ। তো আমি এইটো লাষ্ট টাইম যিটো কৰিছিলোঁ সেইটো আমি সদায় এভৰি ইয়েৰ কৰোঁ। আৰু যিটো কিন্তু আমাৰ যিটো এষ্টিমেট চেঞ্চেছৰ যিটো ওলাইছিলে আমাৰ 104 টাইগাৰ্ছ আমাৰ ওলাইছিলে। আৰু সেইটো আমাৰ 2019ত যিটো ওলাইছিলে। এইটো এইবাৰ বঢ়াৰ সম্ভাৱনা আছে, কেনে আমাৰ এৰিয়া কভাৰেজটোও ডাঙৰ হ'ল। এইবাৰ আমি বিশ্বনাথতো কৰিম আৰু আমাৰ লাওখোৱা বুঢ়া চাপৰিতো হ'ব। তো ডেফিনেটলি আমাৰ চান্সেছ আছে। ইয়াৰ বাহিৰত আমাৰ এলিফেণ্ট চেঞ্চেছ যিটো আমাৰ গোটেই অসমত এইটো এটা টাইমতেই হয়, ইয়াৰ আমি এটা ডেট পাইছোঁ। তো সেইটো আমাৰ 7 দিনৰ কাৰণে 20 ফেব্ৰুৱাৰীৰ পৰা 27 ফেব্ৰুৱাৰীলৈকে আছে।